Madhurima. Agbarhaise ISL Season 3. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জ্যোতি শাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মা আৰু 2017 বৰ্ষত বিভিন্ন ৰাহিৰ বাবে 2017 বৰ্ষই কিদৰে ফলাফল দেখুৱাব আমি সেই বিষয়ে আজি কথা পাতিম এই বিষয়ে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে দেৰি একেবাৰে নকৰিব খুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক অকণো পলম নকৰি আজিৰ অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ প্ৰশান্ত আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছো আৰু জ্যোতি শাস্ত্ৰ মতে 2017 বৰ্ষটোৰ বিভিন্ন ৰাশিৰ বাবে কেনেকুৱা হ'ব সেই বিষয়ে আজি আমি কথা পাতিম গতিকে জ্যোতি শাস্ত্ৰ 2017 বৰ্ষটো প্ৰথমতে জানিবলৈ বিচাৰিম যে মানিটৰী ফালৰ পৰা বা সম্পৰ্কৰ ফালৰ পৰা টকা পইচাৰ ফালৰ পৰা স্বাস্থ্যৰ ফালৰ পৰা কি কি দেখুৱাব কেনেকুৱা 2017 বৰ্ষটো একচুৱেলি আমাৰ ৰাশিৰ ভিতৰত 12টা ৰাশি পৰে 12টা ৰাশিৰ প্ৰথমটো হ'ল আপোনাৰ মেঘ ৰাশি চ' আমি মেঘ ৰাশিৰ পৰাই প্ৰথম ষ্টাৰ্ট কৰোঁ যে মেঘ ৰাশি 2017ৰ যিটো হেৰি হ'ব বেচিকেলি আপোনাৰ লং টাৰ্ম ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত যিখিনি মানিটাৰী ফালৰ পৰা মই কৈ আছোঁ লং টাৰ্ম যিটো ইনভেষ্টমেণ্ট হ'ব যথেষ্ট ভাল হ'ব ভাল ফল দেখুৱাব আৰু ধৰক জবৰ ক্ষেত্ৰত মানে যথেষ্ট চাইনিং আছে যে ভাল জব এপ্ৰিলৰ পিছত আপোনাৰ ভাল জব পাব আৰু আপোনাৰ মেঘ ৰাখি ব্যক্তিসকলে আৰু ছাডেন ইনভেষ্টমেণ্ট কিছুমানত আহি যাব আৰু লাভ এফেয়াৰ্ছৰ ক্ষেত্ৰত মানে নিউ ৰিলেশ্যনশ্বিপ ক্ৰিয়েট হ'ব আৰু যিসকল মানে বিয়া হৈছে সেই ক্ষেত্ৰসকলত মানে ৰিলেশ্যনশ্বিপটো যথেষ্ট ভাল হ'ব আৰু কিছুমান যিবিলাক কাম ভাবি আছে মেঘ ৰাখি মানুহবিলাকে সেইবিলাক আপোনাৰ জুন মাহৰ পিছত যথেষ্ট উন্নতি মই দেখা পাইছোঁ মানে আলটিমেটলি প্লেন যদি কিবা কৰি থৈছে প্লেন কৰি থৈছে বেছি ছাকচেছফুল আপোনাৰ জুন মাহৰ পিছৰ পৰা ডেভেলপমেণ্টটো যথেষ্ট ভাল হ'ব গতিকে প্ৰথম চোৱা অকণমান ধৈৰ্য ধৰিব লাগিব জুন মাহৰ পিছৰ পৰা লাহে লাহে আৰম্ভ হ'ব মেঘ ৰাশিৰ পিছৰ ৰাশিটোলৈ আহিছোঁ এইবাৰ মেঘ ৰাশিৰ পিছতো হ'ল আপোনাৰ বিষ ৰাশি বিষ ৰাশিৰ ব্যক্তিত্বসকল মানে হয় ল'ৰা বা ছোৱালীসকলৰ যিটো মেণ্টেলিটি আছে তেখেতসকলে প্ৰগ্ৰেছ কৰিব বিচাৰি আছে 2017টো সিহঁতৰ কাৰণে যথেষ্ট চাইনিং হ'ব কাৰণ সিহঁতৰ যিবিলাক কাম ধৰক কৰিব লৈছিল বা কৰিব বিচাৰি আছিল কোনো পৰা ছাপৰ্ট পোৱা নাছিল সেইবিলাক 2017ত আপোনাৰ জানুৱাৰীৰ পৰাই আপোনাৰ ঘৰৰ পৰা আপোনাৰ ছাপৰ্ট পাব পেৰেণ্টছৰ পৰা ছাপৰ্ট পাব বিয়া যদি হৈছে তেনেহ'লে আপোনাৰ ধৰক ৱাইফৰ পৰা ছাপৰ্ট পাব বা হাজবেণ্ডৰ পৰা ছাপৰ্ট পাব বা আপোনাৰ এডুকেশ্যনৰ ক্ষেত্ৰত যদি কিবা অলপ কনফিউজন আছিল সেইখিনিত সিহঁতে ডেভেলপ কৰিব পাৰিব যথেষ্ট ভাল হ'ব আৰু যিবিলাক বিজনেছ পাৰ্চন হয় যিবিলাক ব্যৱসায়ৰ লগত জড়িত সিহঁতে যথেষ্ট পইচা ইনকাম কৰিব পাৰিব যথেষ্ট ভাল মানে বিষ ৰাশিৰ ব্যক্তিসকল আৰু সম্পৰ্কৰ ফালৰ পৰা কেনেকুৱা সম্পৰ্কৰ ক্ষেত্ৰৰ পৰা সিহঁতৰ যথেষ্ট ভাল হ'ব কাৰণ সিহঁতৰ যিটো ৰিলেশ্যনশ্বিপ যদি আছে সেই ৰিলেশ্যনশ্বিপটো ভালভাৱে চলাই লৈ যাব পাৰিব আৰু ধৰক কিছুমানে ধৰক ভাবি আছে যে কাৰোবাক ধৰক প্ৰপ'জ কৰিম বা হেৰি কৰিম এনেকুৱা ধৰণে ভাবিব পাৰে তো সেইবিলাক ক্ষেত্ৰত যথেষ্ট পজিটিভ চাইন দেখা পোৱা যায় গতিকে প্ৰেমৰ ক্ষেত্ৰতো খুব ভাল যথেষ্ট ভাল হ'ব এইবাৰ আহিছোঁ আমি মিথুন ৰাখিলৈ মিথুন ৰাখি মানুহবিলাক হয় একচুৱেলি কি হয় সিহঁতৰ মানুহবিলাকৰ অলপ ধৈৰ্যটো কম আছে মিথুন ৰাখি ব্যক্তি ল'ৰা হওক বা ছোৱালী হওক সিহঁতৰ অলপ ধৈৰ্যটো কম আছে সিহঁতে যিটো কৰে অলপমান কনফিউজনত থাকে কিন্তু এনেই কিন্তু যিটো কাম কৰিব ফাষ্ট কৰিব আৰু ডিচিশ্যন মেকিঙত সদায় সিহঁতে ফাষ্ট হয় আৰু চিন্তা শক্তি বিচাৰ বিবেচনা এইবিলাক ক্ষেত্ৰত যথেষ্ট ভাল হয় বা সিহঁতে বহুত আগবাঢ়িব পাৰে কিন্তু 2017ত অলপ মানে বস্তুবিলাকত অলপ আপ এণ্ড ডাউন এটা থাকিব সিহঁতৰ হয়তো এডুকেশ্যনৰ লাইনত এনেকুৱা ধৰণৰ হ'ব পাৰে সিহঁতে কুৱেশ্যন পেপাৰৰ পৰা টাচ কৰি আহিছে কিন্তু হয়তো ভাবিছিল 70% পাম বুলি ভাবিছিল হয়তো আপোনাৰ 60 পালে এনে অলপ হোপ কৰাতকৈ অলপমান কম অলপমান হেৰি হ'ব হয়তো 60 কৰিছিল ভাবিছিল 60 পাম হয়তো 70 পাই গৈছে পটককৈ আপ এণ্ড ডাউন এটা অলপমান পাব আৰু লাইফত আৰু যিটো ধৰক এতিয়া লাভ এফেয়াৰ্ছ বা যিবিলাক বিয়া হৈছে সেইটো ক্ষেত্ৰত অলপ মতানৈক্য থাকিব মানে আল্টিমেটলি মতানৈক্য থাকিব আৰু ফিজিকেলৰ ক্ষেত্ৰত অলপ এচিডিটি বা গেষ্ট্ৰিক এনেকুৱা ধৰণৰ ৰিলেটেড কিছুমান প্ৰব্লেম হ'ব গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত এইটো অলপমান সমস্যা হ'ব মানে সেইটো ক্ষেত্ৰত আহি যাব আৰু চাকৰি যিসকলে কৰি আছে তেওঁলোকৰ চাকৰি পদোন্নতি বা তেনেকুৱা ধৰণৰ কিবা কথা থাকে পদোন্নতিৰ ক্ষেত্ৰত তেখেতসকলে অলপমান মই প্ৰথমতে কৈছোঁ আপ এণ্ড ডাউন
মানে আলটিমেটলি ফেস কৰিব লাগিব গতিকে হয়তো বছৰ লগতো অলপ মতানৈক্য এনেকুৱা টাইপ থাকিব কিন্তু আপোনাৰ জুন মাহৰ পিছৰ পৰা অলপ ৰোটেশ্যন যেতিয়া হ'ব গ্ৰহবিলাকত তেতিয়া আপোনাৰ পজিটিভ চাইন এটা আপোনাৰ দেখাব মানে আলটিমেটলি এইবাৰ আহিছোঁ তাৰ পিছৰ ৰাখিলে মিথুন ৰাখিৰ পিছৰ ৰাখিলে মিথুন ৰাখিৰ পিছৰ ৰাখিটো হ'ল কৰ্কট ৰাখি কৰ্কট ৰাখি মানুহবিলাক হয় সদায় পজিটিভ থাকে সিহঁতে সদায় বগা ৰংটো বহুত ভাল পায় আৰু সিহঁতৰ লাকি চাইন আপোনাৰ ক'ব গ'লে কৰ্কটৰ যিটো হেৰি হয় এইটো হ'ল আপোনাৰ চন্দ্ৰ অধিপতি গ্ৰহ হয় সিহঁত মানে যথেষ্ট ব্যক্তিত্বসম্পন্ন ব্যক্তি মানে পাৰ্চন হয় সিহঁতৰ যিকোনো ক্ষেত্ৰত মানে 2017 যেতিয়া আমি কথা যেতিয়া ক'ম তেতিয়া সিহঁতৰ যি ধৰক মানিটাৰী ক্ষেত্ৰত আমি যেতিয়া ক'ব যাম সিহঁতৰ ফিনেন্সিয়েল যথেষ্ট ভাল হ'ব মানে মানে ধৰক ফাইনেন্সটো যথেষ্ট উন্নতি হ'ব আৰু জবৰ ক্ষেত্ৰত যদি প্ৰমোশ্যনৰ কিবা হোপ মানে দেখা নাছিল হয়তো ৰাস্তা এটা আহিব সেইটো ক্ষেত্ৰত ভাল হ'ব আৰু জবৰ ক্ষেত্ৰতো মই ক'লোঁ জবৰ স্কোপটো পাব কিন্তু হুৰমূৰ ডিচিশ্যন কৰ্কট ৰাখিৰ মানুহবিলাকৰ কাৰণে অলপমান প্ৰব্লেম হ'ব মানে কি ধৰক ডাঙৰ ৰিস্ক মানে লোৱাটো উচিত নহ'ব সেইটো সময়ত 2017 ৰিক্স তেতিয়া পাব অলপ এভইড কৰাটো বেছি ভাল হ'ব আল্টিমেটলি স্বাস্থ্যৰ ফালৰ পৰা কেনেকুৱা হ'ব স্বাস্থ্যৰ ক্ষেত্ৰৰ পৰা সিহঁতৰ আল্টিমেটলি ঠিকেই থাকিব অলপ ধৰক পেটৰ অলপমান দিশৰ পৰা অলপমান প্ৰব্লেম হ'ব আৰু প্ৰধানকৈ কৰ্কট ৰাশিৰ ব্যক্তিত্ব অলপমান পলিটিক্সৰ ৰিলেটেড মই ক'ব বিচাৰোঁ 2017 কৰ্কট ৰাশিৰ পলিটিক্সৰ লগত যিয়ে জড়িত হৈ আছে পলিটিক্সৰ লগত জড়িত আছে সিহঁতে বহুত ভাল চাইন এটা হ'ব মানে ধৰক এনেকুৱা ধৰণৰ হ'ব হোপ কৰা নাছিল পোষ্ট পাই গ'ল আৰু কোনো ধৰণৰ ধৰক কাম কৰি আছিল ভাবি আছিল যে এইটো নহ'ব নেকি নিগেটিভ ভাবি আছিল তেতিয়া আপোনাৰ বহুত ডাঙৰ পজিটিভ এটা ৰিজাল্ট ওলাব মানে আল্টিমেটলি 2017 বৰ্ষটো খুব ভাল যথেষ্ট ভাল মানে বহুত ভাল আৰু 2017 আৰু এটা কৰ্কট ৰাশি কাৰণে ভাল হ'ব কি সিহঁতে লং জাৰ্ণি কৰিব পাব মানে বিদেশ ভ্ৰমণ যিটো কয় সেই বিদেশ ভ্ৰমণ মানে কৰিব পাবই মানে 2017 গতিকে চান্সেছ খুব বেছি বহুত বেছি গতিকে কৰ্কট ৰাশিৰ পিছৰ ৰাশিটো হ'ল সিংহ ৰাশি আমি সিংহ ৰাশিলৈ এবাৰ আহিছোঁ সিংহ ৰাশিৰ ব্যক্তিসকলৰ ব্যক্তিত্বৰ বিষয়ে আপুনি ইতিমধ্যে কৈছিলে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ ব্যক্তিত্বৰ কথা ক'লে কেনেকুৱা ধৰণৰ ব্যক্তিত্ব মানে সিংহ ৰাশিৰ ব্যক্তিত্ব হ'ল মানুহবিলাকৰ দ্বাৰা মানে ধৰক মানে সিংহ ৰাশিৰ অধিপতি গ্ৰহ হ'ল ৰবি ৰবি অধিপতি মানুহবিলাক কেনেকুৱা ৰজা টাইপ মানে ক'ব গ'লে চন্দ্ৰ আৰু মানে মানে ৰবি যিটো আছে ৰজা বুলি আমি এষ্ট্ৰলজিত মানো গতিকে ৰজা মানে ৰজা লেখিয়া সিহঁতৰ ওচৰত সদায় ধৰক কোনোবা নহয় কোনোবা মানে ইনষ্ট্ৰাকশ্যন যিটো দিব বা যিটো কাম কৰিব ভাল মানে ইনষ্ট্ৰাকশ্যনটো ফ'ল' কৰিব চাবদিনতে পালি পঢ়ি থাকিব বা ইনষ্ট্ৰাকশ্যনবিলাক ৰেচপেক্ট সহকাৰে ল'ব বা কামটো ভালদৰে কৰিব পাৰিব সেইটো ক্ষেত্ৰত মানে যথেষ্ট ভাল হয় মানে আৰু সিহঁতৰ ক্ষেত্ৰত কি হ'ব জবৰ ক্ষেত্ৰত ধৰক জবৰ ক্ষেত্ৰত 2017 যথেষ্ট ভাল হ'ব মানে বহুত মানে ৱেল ৰিচাৰ্জ পাব বা প্ৰফেশ্যনেল লাইনত যদি আপুনি ধৰক জড়িত হৈ আছে সিহঁতে বহুত ভাল ভাল কমিউনিকেশ্যন কৰিব বা বিজনেছ এছাইনমেণ্ট কৰিব আৰু জবৰ ৰিলেটেড যেতিয়া আমি ক'ব যাওঁ বা যিবিলাক গভৰ্ণমেণ্ট জব কৰি আছে বা প্ৰাইভেট ছেক্টৰ জব কৰি আছে সেইবিলাকে ফিউচাৰটো গ্ৰ'আপ কৰিব পাৰিব মানে নিজ কমিউনিকেশ্যনছ হ'ব আৰু চুপাৰৰ লগত ভাল এটা ৰিলেশ্যনশ্বিপ থাকিব আৰু স্বাস্থ্যৰ ফালৰ পৰা তেখেতসকলে অলপ পেইন জাতীয় প্ৰব্লেম কিছুমান হ'ব আৰু সেইটো আপোনাৰ পেইন জাতীয় যিটো প্ৰব্লেম হ'ব সেইটো আপোনাৰ ডক্টৰ ট্ৰিটমেণ্ট কৰাটো ভাল হ'ব মানে আল্টিমেটলি আৰু শিক্ষা মানে শিক্ষাৰ সৈতে জড়িত ব্যক্তিসকল বা ষ্টুডেণ্টবিলাকৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কেনেকুৱা হ'ব ছাত্ৰ ছাত্ৰীহঁতৰ কাৰণে যথেষ্ট ভাল হ'ব যিখিনি পঢ়ি আছে চাপ'জ যিখিনি পঢ়া শুনা কৰি আছে যিটো হোপ লৈ কৰি আছে সেই হোপটো ফুলফিল হ'ব যথেষ্ট ভাল ভাল ৰিজাল্ট হ'ব ভাল দৰে পঢ়া শুনা কৰিলেতো ভাল হ'বই ন' ডাউট কিন্তু এষ্ট্ৰলজিৰ ফালৰ পৰা মই যেতিয়া ক'ম তেতিয়া যথেষ্ট ভাল হ'ব মানে ভাল চাইন এটা দেখাই আছে প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা হ'ব প্ৰেমৰ ক্ষেত্ৰত তেখেতসকলৰ যিটো এফেয়াৰ্ছ আছে অলপ মাজে মাজে মতানৈক্যতা হ'ব কিন্তু পিছত অট'মেটিক ঠিক হৈ যাব গতিকে খুব সাৱধান হোৱা প্ৰয়োজন সাৱধান হোৱাটো প্ৰয়োজন আৰু এবাৰ আহিছোঁ তাৰ পিছত ৰাখি দিলে কন্যা ৰাশিলৈ আহিছে এবাৰ কন্যা ৰাশিৰ অধিপতি গ্ৰহ হ'ল আপোনাৰ বুধ বুধৰ মানুহবিলাক অলপমান ধৰক মিথুন ৰাশি আৰু কন্যা ৰাশিৰ অধিপতি গ্ৰহ হ'ল আপোনাৰ বুধ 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 যেতিয়া থাকে আল্টিমেটলি সিহঁতে কামবিলাক সদায় ফাষ্ট কৰিব বিচাৰে সিহঁতৰ ডিচিশ্যন মেকিংবিলাক কেতিয়াবা হুৰমূৰ কৰি লয় কেতিয়াবা ভাবি চিন্তি লয় ভাবি চিন্তি যদি কৰে কামটো ছাকচেছফুল ভাল হয় আৰু হুৰমূৰ যদি কৰে মানে নিজে গম নাপায় 50-50 হৈ থাকে মানে সি কি কৰিব কেনেকৈ কৰিব ব্যক্তিগত পাৰ্চনবিলাকে এতিয়া কথা হ'লে 2017 সিহঁতৰ কিছুমান প্ৰব্লেম কিছুমান হ'ব যেনেকৈ ধৰক জব কৰি আছে জবত ধৰক অলপ মানে মন পুত নহ'ব সিহঁতৰ কামটোত বা যিয়ে বিজনেছৰ লগত জড়িত আছে
সিহঁতে মনপুতভাৱে কৰিব নোৱাৰিব যে যেনেকৈ ভাবিছিল এনেকৈ মানে ছাকচেছফুল এটা হেৰি নহ'ব ৰিজাল্ট এটা মানে ইমান নাপাব আৰু প্ৰধানকৈ যিবিলাক ল'ৰা ছোৱালীয়ে মানে পঢ়া শুনা কৰি আছে লাভ ৰিলেটেড যিটো হেৰি আছে অলপ এভইড কৰি চলা ভাল নহ'লে কিন্তু যদি এডুকেশ্যন ৰিলেটেড ল'ৰা ছোৱালীবিলাকে যে লাভ এফেয়াৰ্ছ বা এনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপত যায় বা আগবাঢ়ি আছে বা হেৰি কৰিছে সেইটো অলপ প্ৰাধান্যটো কমাই দি পঢ়া শুনাৰ ক্ষেত্ৰত মানে গুৰুত্ব দিয়াটো ভাল হ'ব গতিকে আৰু কেয়াৰফুল হ'ব লাগে এই ক্ষেত্ৰত অকণমান কেয়াৰফুল হৈ পেলাই পঢ়া শুনাত মনোযোগটো বেছি ভাল দিলে 2017 বৰ্ষটো ভাল হ'ব বাকী থকা ৰাশিৰ কাৰণে 2017 বৰ্ষটো কেনেকুৱা হ'ব সেই বিষয়ে আমি কথা পাতিম কিন্তু বিৰতি এটাৰ পিছত গতিকে বিৰতি ল'ব লাগিব এইখিনিতে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষ শাস্ত্ৰৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মাৰ সৈতে আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমি 2017 বৰ্ষটো বিভিন্ন ৰাশিৰ কাৰণে কেনেকুৱা হ'ব কেনেকুৱা ফলাফল লৈ আহিব সেই বিষয়ে কথা পাতি আছিলোঁ এতিয়া আমি যাওঁ পৰৱৰ্তী ৰাশিটোলৈ তুলা ৰাশিৰ বিষয়ে কথা পাতোঁ স্বভাৱ কেনেকুৱা হয় প্ৰকৃতি কেনেকুৱা হয় তুলা ৰাশিৰ ব্যক্তিসকলৰ তুলা ৰাশি মানুহবিলাক প্ৰধানকৈ হয় তুলা ৰাশিৰ অধিপতি গ্ৰহ হ'ল শুক্ৰ আৰু শুক্ৰ অধিপতি মানুহবিলাক অলপ পঢ়া শুনাৰ ক্ষেত্ৰত জড়িত হৈ থাকে কালচাৰেল দিশত জড়িত হৈ থাকে সিহঁতৰ পঢ়া শুনাৰ প্ৰতি ইণ্টাৰেষ্টটো বেছি হয় ধাউতিটো বেছি হয় গতিকে সিহঁতে সদায় মানে এডুকেশ্যন বা এনেকুৱা ধৰণৰ ৰিলেটেড বস্তুবিলাকত বেছি গুৰুত্ব দিব কথা হ'ল কি মানিটাৰী ফালৰ পৰা আমি যদি চাব যাওঁ যদি তুলা ৰাখি যিবিলাক মানে পাৰ্চন আছে মানে মেল হওক ফিমেল হওক সেইবিলাকৰ ক্ষেত্ৰত নতুন বছৰটোৰ কাৰণে নতুন নতুন সম্ভাৱনা মানে জাগ্ৰত হ'ব এনেকুৱা ধৰণৰ হ'ব কি ছাপ'জ কোনোবাই নতুন গাড়ী কিনিব বিচাৰিছিল বা নতুন ঘৰ কিনিব বিচাৰিছিল সেইবিলাক যিটো প্লেনিং আছিল আগৰ পৰা প্লেনিং কৰিছিল এই 2017 সেইখিনি ফুলফিল হ'ব আৰু বিজনেছ পাৰ্চনবিলাকৰ ক্ষেত্ৰত ছাপ'জ যিবিলাক ভাবি আছিল যে ইনভেষ্ট কৰিম কিবা বিজনেছ লাইনত বা হেৰি ক্ষেত্ৰত সেইটো ক্ষেত্ৰত গুড চাইন এটা দেখা পাইছোঁ যে 2017 সেইখিনি ফুলফিল হ'ব আৰু জবৰ ৰিলেটেড মই ক'ব বিচাৰোঁ যে 2017 তুলা ৰাখিৰ যিবিলাক ব্যক্তি আছে মানে হয়তো গভৰ্ণমেণ্ট চাকৰিয়াল হ'ব পাৰে বা প্ৰাইভেট চাকৰিয়াল হ'ব পাৰে সেইবিলাক ক্ষেত্ৰত ভাল অপৰচুনিটি পাব মানে আল্টিমেটলি হয়তো প্ৰমোশ্যন হৈ যাব ঘপককৈ বা চেলাৰী ইনক্ৰিমেণ্ট হ'ব এনেকুৱা ধৰণৰ বেনিফিট কিছুমান পাব তাৰমানে স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত সিহঁতৰ স্বাস্থ্য ভালেই যাব এভাৰেজ যাব কোনো এনেকুৱা টুকটাক মানে ভাল যাব মানে আল্টিমেটলি স্বাস্থ্য ভাল স্বাস্থ্য হ'ব আৰু ঘৰৰ ফেমিলিৰ পৰা সিহঁতৰ বহুত ছাপৰ্ট পাব আল্টিমেটলি ঘৰৰ ফেমিলিৰ পৰা ধৰক পেৰেণ্টছৰ ফালৰ পৰা হওক বা ফ্ৰেণ্ড চাৰ্কুলৰ পৰা হওক সেইবিলাকৰ ক্ষেত্ৰৰ পৰা মোৰ যথেষ্ট ছাপৰ্ট পাব আৰু যিসকল আপোনাৰ ধৰক এডুকেশ্যনৰ লগত জড়িত হৈ আছে এইবিলাকে যথেষ্ট ভাল ৰিজাল্ট কৰিব পাৰিব কম্পিটিটিভ এক্সামত এক্সিলেণ্ট হয় এইটো বছৰ 2017 আৰু বহুতে নিশ্চয় চৰকাৰী চাকৰিৰ কথাও ভাবি আছে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কেনেকুৱা ফলাফল দেখুৱায় তুলা ৰাখি ব্যক্তি যিবিলাক ব্যক্তি মানে যিবিলাক লোকৰ তুলা ৰাখি হয় সেইবিলাকৰ যথেষ্ট ভাল চাইন এটা হ'ব আৰু 2017 সিহঁতৰ কাৰণে ভাল কম্পিটিশ্যন এক্সাম হওক বা যে জব কৰি আছে গুড চাইন এটা পাব মানে আল্টিমেটলি এইবাৰ আহিছোঁ আমি বৃশ্চিক ৰাখিলৈ বৃশ্চিক ৰাখি ফলাফল কেনেকুৱা প্ৰকৃতি কেনেকুৱা হয় স্বভাৱবিলাক বৃশ্চিক ৰাখি মানুহবিলাক অলপ মানে অলপ খংটো অলপ থাকে এগ্ৰেচিভ নেচাৰটো থাকে সিহঁতৰ অধিপতি গ্ৰহ হ'ল মংগল সিহঁতৰ মানে কেনেকুৱা টাইপৰ ব্যক্তিসকল মানে কি আপুনি কোনো এটা কাম মানে খঙেৰে কৰাব নোৱাৰে সিহঁতক যদি মৰমে কৰে সিহঁতৰ মানে মুখেদি বহুত খং এনেকুৱা ধৰণৰ থাকিব কিন্তু অন্তৰটো বহুত চফ্ট কৰ্ণাৰ থাকে গতিকে সিহঁতক যদি কিবা এটা কথা বা কিবা এটা হেৰি কৰা যায় তেতিয়া আপোনাৰ বস্তুটো মৰমে যদি কয় পটককৈ কামটো মানে চল্ভ হয় মানে আল্টিমেটলি আৰু বৃশ্চিক ৰাশিৰ অধিপতিৰ মানে যিবিলাক ৰাশি মানে যিবিলাক ব্যক্তিৰ মানে বৃশ্চিক ৰাশি হয় সেইবিলাক ফাইনেন্স যিবিলাক ধৰক কিবা কৰিব বিচাৰি আছে বা যেনেকৈ হেৰি আছে ছাপ'জ সিহঁতৰ ঘৰত মানে পইচা নাই তে ফ্ৰেণ্ড চাৰ্কলৰ পৰা যথেষ্ট হেল্প পাব ফ্ৰেণ্ড চাৰ্কলৰ পৰা জব পাব মানে হেল্প পাব ফিনেন্সিয়েল ৰিলেটেড হওক বা জব বিচাৰি আছে ধৰক ফ্ৰেণ্ড চাৰ্কলে ধৰক অফাৰ দিলে যে এইটো কামটো কৰ পইচা মানে পইচা হ'ব এনেকুৱা ধৰণৰ আৰু তেনেকৈ আপোনাৰ জব যিবিলাক এংগেজ হৈ যায় প্ৰাইভেট হওক গভৰ্ণমেণ্ট হওক সেইবিলাক ক্ষেত্ৰত আপোনাৰ ছাপৰ্ট পাব মানে আল্টিমেটলি ওপৰৰ মানুহৰ পৰা ছাপৰ্ট পাব আৰু যিখিনি মানে ধৰক লাভ এফেয়াৰ্ছ বা এনেকুৱা ধৰণৰ হেৰি হৈ আছিল এইবিলাক মানে প্ৰব্লেম কিছুমান ক্ৰিয়েট হৈ আছিল মানে 2016 সেইখিনি ৰিমুভ হ'ব মানে আঁতৰিব মানে ভাল হ'ব আৰু
টকা পয়সার ক্ষেত্রত আমি যদি কব যাও তেনহলে যথেষ্ট হেৰি হ'ব মানে ফ্রেন্ড সকলে যেটো হেল্প কৰিব সো টকা পয়সার ক্ষেত্রত কোনো টেনশন নহয় আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লব বিচাৰিছো হ্যালো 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 কব কোনে কৈছে ম পাৰুলে কৈছো কব পাৰুল কি জানিবলৈ বিচাৰিছে মোৰ মই জানিব বিচাৰিছো মোৰ ছোৱালী জানি মানে 5 ইয়াৰ হয় তাই 2011 অৰ হুম ছোৱালীজনী আপোনাৰ অহা বছৰটো আপোনাৰ ছোৱালীজনী ভালে যাব আৰু তেখেত মানে সৰু ছোৱালীটো স্বাস্থ্য পাতি কেইটাত কোনো প্ৰব্লেম নাহে মাজে চৰ্দি জ্বৰ এনেকৈ মাতুক তাক হৈ থাকিব যদি ইমান প্ৰব্লেম নাহে মানে আল্টিমেটলি 2017 ভাল যাব গতিকে চিন্তাৰ কোনো কাৰণ নাই তাৰমানে হয় আমি বৃশ্চিক ৰাশিৰ বিষয়ে কথা পাতি আছিলোঁ আৰু এইবাৰ আহিছোঁ আমি ধনু ৰাশিলৈ ধনু ৰাশিৰ অধিপতিৰ যিখিনি ব্যক্তি আছে মেল ফিমেল এইখিনি ধনু ৰাশিৰ 2017 কোৱাৰ আগতে মই কওঁ যে সিহঁতৰ অধিপতি গ্ৰহ হ'ল বৃহস্পতি আৰু বৃহস্পতিৰ অধিগুৰি মানে যেতিয়া গুৰু ভাল থাকে মানে কোৱা আছে গুৰু ভাল থাকিলে চব ভালেই হয় আল্টিমেটলি 2017 সিহঁতৰ কাৰণে এক্সিলেণ্ট এটা টাইম যাব আৰু সিহঁতৰ যিমানবোৰ কাম মানে হাতত লোৱা আছিল এছাইনমেণ্ট লোৱা আছিল সেইখিনি 2017 মানে ফুলফিল হ'ব আমি আৰু কেনেকুৱা হ'ব ধনু ৰাশিৰ ব্যক্তিসকলৰ 2017 বৰ্ষটো সেই বিষয়ে জানিম কিন্তু বিৰতি এটাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছো জ্যোতিষ শাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মাৰ সৈতে আৰু 2017 বৰ্ষটি বিভিন্ন ৰাশিৰ বাবে 2017 বৰ্ষই কেনেকুৱা ফলাফল লৈ আহিছে সেই বিষয়ে আমি কথা পাতি আছোঁ আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ ধনু ৰাশিৰ বিষয়ে ধনু ৰাশিৰ ব্যক্তিসকলৰ কেনেকুৱা কি কি ফল দেখুৱাব 2017 বৰ্ষটোৱে সেই বিষয়ে কথা পাতি আছিল 2017 আপোনাৰ ধনু ৰাশিৰ বিষয়ে অলপ আগতে মই ক'লোৱেই যে অধিপতি গ্ৰহ হয় আপোনাৰ বৃহস্পতি যেতিয়া ভাল হয় তেতিয়া সব ক্ষেত্ৰতে ভাল এৰিব আৰু 2 নম্বৰ কথা হ'ল কি মানিটেৰীৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাই মানিটেৰী আপোনাৰ আগতে যদি 10 টকা ইনকাম হৈছিল এইবাৰ মানি যিটো ইনকাম হ'ব আপোনাৰ 5 টকা বাঢ়ি যাব মিনছ 15 টকা হৈ যাব মিনছ মানে যথেষ্ট উন্নতি হ'ব মানে ইনক্ৰিজ ইনকাম যিটো আছে সেইটো ইনক্ৰিজ হ'ব আৰু মাইণ্ডত মাজে মাজে কনফিউজন আহিব পাৰে ডিচিশ্যন মেকিঙত কনফিউজন আহিব লাগে মানে কনফিউজন আহিব মাজে মাজে সেই কনফিউজনখিনি অট'মেটিক আঁতৰি গুচি যাব মানে অট'মেটিক আঁতৰিব আৰু অট'মেটিক গুড পজিটিভ এটা আহিব মানে ৰিজাল্ট সেইকাৰণে মাইণ্ড মেণ্টেলি যদি কাৰোবাৰ যদি কনফিউজ হয় সেই কনফিউজ নলৈ মানে পজিটিভ চাইনত আগবাঢ়ি গ'লে বেষ্ট হ'ব আৰু হেল্থটো আপোনাৰ এভাৰেজ যাব ইমান বেয়া নহয় 2017 যথেষ্ট ভাল হ'ব আৰু কোনোবা যদি চাপ'জ মেৰিজ লাইনৰ বিষয়ে ক'ব বিচাৰোঁ যে মেৰিজ লাইনটোত কোনোবা যদি বিয়া হৈছে তেতিয়া ৰিলেশ্যনশ্বিপবিলাক যথেষ্ট ভাল হ'ব আৰু কোনোবা যদি ৰিলেশ্যনশ্বিপত আছে যথেষ্ট ভাল হ'ব য'ত নেকি আপুনি হোপ কৰা নাছিল তাতকৈ মানে বেছি হোপ মানে বেছি পাব মানে এক্সিলেঞ্চ হ'ব মানে আল্টিমেটলি আৰু গতিকে বিভিন্ন দিশত ভাল দেখা যায় আমি এবাৰ আগবাঢ়ো ধনুৰ পৰা কুম্ভ ৰাশিলৈ কুম্ভ ৰাশিটো কেনেকুৱা কুম্ভ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শনি শনি ৰাশিৰ ব্যক্তিত্বসকল সদায় ইঞ্জিনিয়াৰিং এনেকুৱা ধৰণৰ ৰিলেটেড বস্তুবিলাক বেছি হেৰি বিচাৰে মানে আল্টিমেটলি সিহঁতে সদায় ইঞ্জিনিয়াৰিং ৰিলেটেড হওক বা কাৰিকৰী দিশত হওক টেকনিকেল লাইনত এনেকুৱা ধৰণত মানে বেছি এক্সপাৰ্টনেছ মানে হয় মানে আল্টিমেটলি আৰু কথা হ'ল কি কুম্ভ ৰাশিৰ 2017 যথেষ্ট ভাল হ'ব পইচা পাতিৰ ক্ষেত্ৰৰ পৰা যথেষ্ট বৃদ্ধি হ'ব আৰু জব ৰিলেটেড কোনোবাই যদি কৰি আছিল মানে 2016 যিখিনি প্ৰব্লেম ফেচ কৰিছে জব ৰিলেটেড কনফিউজন কিছুমান হৈ আছিল 2017 সেই বস্তুবিলাক আঁতৰিব আঁতৰি কিনে এটা ভাল চাইন দেখাব মানে আৰু এডুকেশ্যন ৰিলেটেড আপোনাৰ যিবিলাক ল'ৰা ছোৱালীয়ে ধৰক কম্পিটিশ্যন এক্সাম এটেম্প কৰিব বিচাৰি আছে সেইসকল মানে ব্যক্তিসকলৰ যথেষ্ট ভাল হ'ব মানে ভাল পজিটিভ ৰিজাল্ট দেখাব পাৰিব আৰু যিবিলাকে ধৰক এফেয়াৰ্ছ বা এইটোত হেৰি কৰি আছে মানে লাগি আছিল ছাকচেছ হোৱা নাছিল বা ৱাইফৰ লগত টুটু মেমে হৈ আছিল সেইখিনি সেই প্ৰব্লেমবিলাক মানে আঁতৰিব 2017 তেনেকুৱা ধৰণৰ সমস্যাবিলাকৰ সাম কাটিব আৰু কালচাৰেল ফিল্ডৰ সৈতে যিসকল জড়িত তেওঁলোকৰ কেনেকুৱা হ'ব
কালচাৰেল ফিল্ডৰ লগত যিয়ে জড়িত আছে যথেষ্ট ভাল হ'ব, 2017 পজিটিভ এনাৰ্জি আহিব আৰু ইনকামটো বৃদ্ধি হ'ব মানে আল্টিমেটলি, গতিকে খুব ভাল, যথেষ্ট ভাল। হয়, আমি এবাৰ আগবাঢ়িছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকল কেনেকুৱা হ'ব? মকৰ ৰাশিৰ আপোনাৰ প্ৰথম মকৰ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শনি, আৰু শনি অধিপতি যেতিয়া গ্ৰহ হেৰি হয় মানে শনি যেতিয়া ষ্ট্ৰঙত থাকে তেতিয়া কোনো প্ৰব্লেম নাথাকে, আৰু পঞ্চমত আপোনাৰ বৃহস্পতি বহিব মানে বহিব বহি আছে, গতিকে মানে আল্টিমেটলি যিটো বস্তু ক'ব পৰা যায় লাইফটো অভাৰঅল ভাল যাব। প্ৰথম চোৱাত আপোনাৰ জুন মাহলৈকে ব্যক্তিসকলৰ অলপমান কি হ'ব, নৰ্মেল যাব মানে এজ ৱেল এজ চলি যাব, কিন্তু জুনৰ পিছত পটককৈ টাৰ্ণিং পইণ্ট এটা আহি যাব, জুনৰ আপোনাৰ পোৱাৰ লগে লগে আপোনাৰ টাৰ্ণিং পইণ্ট এটা আহি যাব, আৰু সেই জুনত যেতিয়া টাৰ্ণিং পইণ্ট আহিব এডুকেশ্যনচ হওক, মানি হওক, জব হওক, চব ক্ষেত্ৰতে পজিটিভ এটা এনাৰ্জি আহিব, আৰু চব ক্ষেত্ৰতে আপোনাৰ ছাকচেছ এটা আহি যাব মানে আল্টিমেটলি প্ৰায় ভালেই বুলি দেখা যায়। আমাৰ হাতত সময় নাই, শেষ ৰাশিটোৰ বিষয়ে কথা পাতিব লাগিব। মীন ৰাশিৰ ব্যক্তিসকলৰ কেনেকুৱা হ'ব? মীন ৰাশিৰ অধিপতি গ্ৰহ হ'ল বৃহস্পতি, আৰু বৃহস্পতিৰ যিটো অধিপতি গ্ৰহ হয় সেইসকলৰ ব্যক্তিত্বটো যথেষ্ট ভাল হয়। সিহঁত মানে আল্টিমেটলি অলপ চেণ্টিমেণ্টেল বা ইম'শ্যনছটো থাকে, জড়িত হৈ থাকে, আৰু সিহঁতে যদি 2017 আমি ক'ব যাওঁ তেতিয়াহ'লে সিহঁতে ছাপ'জ মানি ক্ষেত্ৰৰ পৰা আমি ক'ব যাওঁ যে মানি ক্ষেত্ৰত যথেষ্ট ভাল হ'ব, আৰু কিছুমানে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্ট ব্যক্তি আছে যোন নেকি শ্বেয়াৰ মাৰ্কেট তোৰ লগত ৰিলেটেড হৈ আছে, সেইবিলাকক যথেষ্ট ভাল হ'ব মানে যথেষ্ট শ্বেয়াৰ মাৰ্কেটত যথেষ্ট পইচা ইনকাম কৰিব পাৰিব, আৰু কিছুমানে ধৰক ইনভেষ্টমেণ্টৰ প্লেনিং কৰি আছে সেইবিলাকত পজিটিভ এনাৰ্জি দিব, মিনছ ইনকামটো বাঢ়িব, আৰু জবৰ ক্ষেত্ৰত মানে নতুন ডিলিংছ হ'ব মানে নতুন ডিল কৰিব পাৰিব, মিনছ নতুন ডিল মানে পইচাটো আল্টিমেটলি ইনক্ৰিজ মানে হ'ব, আৰু জবৰ ক্ষেত্ৰত আপোনাৰ প্ৰমোশ্যনৰ চাইনটো যথেষ্ট ভাল হ'ব মানে আল্টিমেটলি, আৰু এডুকেশ্যন ৰিলেটেড যিবিলাক পঢ়া শুনা কৰি আছে ল'ৰা ছোৱালীবিলাক পঢ়ি আছে, সেই ল'ৰা ছোৱালীবিলাক মানে পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট ভাল ৰিজাল্ট দেখাব পাৰিব, গতিকে মোটামুটিভাৱে সকলোৰে ভাল দেখা যায়। আৰু আমাৰ হাতত সময় নাই, আপুনি বহুখিনি কথা জনালে, বিভিন্ন ৰাশিৰ ফলাফল 2017 বৰ্ষত কেনেকুৱা হ'ব সেই বিষয়ে জনালে, অনুষ্ঠানটিলৈ আহিলে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি জ্যোতিষ শাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মা। 2017 বৰ্ষত আপোনাৰ ৰাশিটোৱে কিদৰে আপোনাক ফল দিব সেই বিষয়ে আপোনালোকে আজি জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব, আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ, ধন্যবাদ। মাধুৰিমা আগবঢ়ালে ISL Season 3 লিয়া আগৰবত্তি, TVS Apache RTR, Indigo Floor Coat Paints, Flamingo আৰু সাইকেল পিওর আগরবাতি।